আছে নে নাই। দুসপ্তাহ ধৰি মহাপ্ৰতাপী চৈৰাচৰী শাসক কিম জং উনৰ কোনো ছবি ৰাজহুৱা হোৱা নাই। উত্তৰ কোৰিয়া এখন অতি গোপন ৰাষ্ট্ৰ, সকলো কথাই য'ত গোপন হৈ থাকে। তেন্তে কিম জং উন জীয়াই আছে নে নাই সেয়া বিশ্বই কেনেকৈ জানিব? এই খবৰ কেৱল জানিব পাৰিব এইগৰাকী টিভি এংকৰৰ মুখেৰেহে। নাম চি চুং হি। যদি তেওঁ গুলপীয়া পিন্ধে তাৰ মানে জীয়াই আছে, যদি কলা পিন্ধে তেন্তে নাই। কিমৰ পিতৃ কিম জংৰ 2011 চনত যেতিয়া মৃত্যু হৈছিল সেই কথাও বহু দিনলৈ গোপনে ৰাখিছিল দেশখনে। আৰু কলা সাজ পিন্ধি এইগৰাকী টিভি এংকৰী কান্দি কান্দি সেই দুখৰ খবৰটো দিছিল। মিছাইলৰ সফল পৰীক্ষণৰ দৰে ভাল খবৰবিলাক এইগৰাকী টিভি এংকৰে হাঁহি হাঁহি গুলপীয়া সাজ পিন্ধি পাঠ কৰে। হেক্সিয়ম চুংজিৰ তুমিয়ংসং ইকে ধামবাগি বিহায় কোঙাগুক ফুকপু হেক্সিয়ম জাঙল ফেগি হাল কাশিদা। যেতিয়ালৈকে দেশখনৰ একমাত্ৰ সংবাদ মাধ্যমত ৰি চুং হিয়ে মৃত্যুৰ খবৰটো নিদিয়ে তেতিয়ালৈকে কিম জংৰ অৱস্থা কি সেয়া উমানেই কৰিব নোৱাৰিব বিশ্বই। ইপিনে ডনাল্ড ট্ৰাম্পৰ পিছত ছিউল প্ৰশাসনেও প্ৰকাশ কৰিছে যে কিম জীয়াই আছে। চীনেও 30-জনীয়া মেডিকেল টীম পঠিয়াইছে উত্তৰ কোৰিয়ালৈ কিমৰ চিকিৎসাৰ বাবে। কিম জং উনৰ মৃত্যুৰ খবৰ বিশ্বজুৰি চৰ্চিত হৈ থকাৰ সময়তে কিম জংৰ নামতেই বিভিন্ন চৰকাৰী বাৰ্তাও দেশখনে প্ৰেৰণ কৰি আছে। 7টাকৈ দশক ধৰি ৰাজত্ব চলাই আছে কিম পৰিয়ালে। 1948 চনৰ পৰা একেটা পৰিয়ালৰে শাসন চলি আছে দেশখনত। কিম জংৰ উত্তৰাধিকাৰীৰ দৌৰত কোনো ডাঙৰ ব্যক্তিৰ নাম নাই। যদি কিমৰ সঁচাকৈ কিবা এটা হৈছে তেন্তে হয়তো প্ৰথমবাৰলৈ মহিলাই শাসন চলাব পাৰে দেশখনত। কিমৰ অতি ঘনিষ্ঠ তথা তেওঁৰ ভগ্নী কিম ইয়ো জংও ককায়েকৰ দৰে সমানে নৃশংস আৰু চৈৰাচাৰী। কিমৰ অবিহনে একেই দমন নীতিৰে দেশ চলাবলৈ সক্ষম ভগ্নী কিম ইয়ো জংও। প্ৰতাপী কিম জং উনৰ এগৰাকী খুৰাকো আছে, নাম কিম পিয়ং দ্বিতীয়। কিন্তু 1970 চনৰ পৰাই তেওঁ এলাগী হৈ আছে। কিম চৰকাৰৰ এজন শক্তিশালী আমোলা হৈছে চৌ ৰিয়ং হে। কেয়াৰটেকাৰ প্ৰাৰ্থী হ'ব পাৰে চৌ ৰিয়ং হে, অৱশ্যে তেওঁ কিম পৰিয়ালৰ সদস্য নহয়। কিম জং উনৰ এজন ভাতৃও আছে, নাম কিম জং চোল। অৱশ্যে ৰাজনীতিত তেওঁৰ মন নাই, তেওঁ এজন প্ৰখ্যাত গীটাৰিষ্টহে। কিম জং উন 3 সন্তানৰ পিতৃ যদিও শাসনভাৰ ল'ব পৰাকৈ বয়স হোৱা নাই সন্তানকেইটাৰ। এনে ক্ষেত্ৰত ভনীয়েকৰ নামেই এতিয়া সৰ্বোচ্চ চৰ্চিত হৈছে। কিম জং উনে এনে এখন দেশ গঢ় দিছিল যিখন দেশত মানৱ অধিকাৰ আটাইতকৈ বেছি খণ্ডত হয়, যিখন দেশত সাধাৰণ লোকৰ বাবে ইণ্টাৰনেট বন্ধ, যিখন দেশত ঘৰত বাইবেল বা কোৰাণ ৰাখিলে জেইল হয়, নিজৰ ইচ্ছাত চুলিৰ ষ্টাইলো দিব নোৱাৰে দেশৰ জনতাই, দেশৰ ৰাজধানী চহৰলৈ সাধাৰণ লোকৰ প্ৰৱেশ নিষেধ, শিশু শ্ৰম দেশখনত বৈধ, 30% শিশুৰ পুষ্টিহীনতাৰ শিকাৰ, 41% নাগৰিকে প্ৰায়ে লঘোণে ভোকে থাকে, বিচাৰ অবিহনে দেশখনত মৃত্যুদণ্ড বিহা হয়, আৰু সেইখন দেশৰেই একনায়কত্ববাদী শাসক কিম জং উন এতিয়া কোমাত। ইণ্টাৰনেশ্যনেল ব্যুৰো, ইছান নিউজ।